গাত ৰোদ নলগা বৰষুণ নপৰা মানুহ এওঁলোক। প্ৰখৰ ৰোদতো ভাগি নপৰে এওঁলোক। জীৱনৰ লগত যুদ্ধ কৰি যোৱাটোৰ বাহিৰে অন্য বিকল্প নাই তেওঁলোকৰ। তথাপিও জীৱনৰ প্ৰতি নাই কোনো আক্ষেপ। জীৱন যুদ্ধৰ অক্লান্ত সৈনিক যেন এওঁলোক। জলবায়ু পৰিৱৰ্তনৰ লগে লগে প্ৰচণ্ড তাপে দহিছে ৰাজ্যবাসীক। প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি শীতল পানীয় এয়াৰ কুলাৰকে ধৰি বিভিন্ন সামগ্ৰীৰে দেহাসাত পেলোৱাৰ চেষ্টা কৰিছে বহুলোকে। কিন্তু প্ৰচণ্ড তাপেও যেন দহিব নোৱাৰে একাংশ লোকক। পেটৰ তাৰণাত উৎকট গৰমকো নেওচি এওঁলোকে চলাই গৈছে জীৱন সংগ্ৰাম। কোনোৱে যদি ঠেলা চলাইছে, কোনোৱে কৰিছে পথৰ কাম। ৰ'দ বৰষুণৰ সৈতে সহৱস্থান কৰাৰ বাহিৰে হাতত কোনো উপায় নাই তেওঁলোকৰ। পৰিয়াল পোহপাল দিবৰ বাবে জীৱিকাৰ তাৰণাত নিজৰ দায়িত্ব পালনত কোনো ধৰণৰ কৃপণালী কৰা নাই তেওঁলোকে। গৰমৰ মাজতে জিৰণি নোলোৱাকৈ ঠেলাৱালা ৰিক্সাৱালাই সামগ্ৰী আৰু যাত্ৰী কঢ়িওৱাত ব্যস্ত। আমি সদায় বৰষুণৰ য'তে ত'তে বহি দোকানলৈ কৰিবই লাগিব, নহ'লেতো দোকানলৈ নকৰিলে মই কেনেকৈ ঘৰত কৰিব গৰম, তথাপি আমাক কৰিবই লাগিব, নকৰিলে কেনেকৈ হ'ব। ধূপত বৰষুণত মানুহ কথাও শুনিব লাগিব, বস্তু বেয়া দাম বেছি হৈছে, ধূপতে কৰিবই লাগিব দোকানদাৰী, নকৰিলে নহ'ব নহয়। ইমান গৰমতো দোকানদাৰী কৰিবই লাগিব, নহ'লে কেনেকৈ হ'ব দাদা, কৰে তথাপিতো সহ্য কৰিব লাগিব, নহ'লেতো আমাৰ দোকানদাৰী নচলিব, সিহঁতে কেতিয়াও সহ্য কৰিবই লাগিব, নহ'লেতো নহ'ব। মনটোতো অলপ বেয়া লাগিবই, কিছুমান গাহি গাহিলে আৰু বেয়া ব্যৱহাৰ কৰে আৰু, বস্তু দাম ইমান হৈছে এনেকৈ কেলে হ'লে এইটো বেয়া ব্যৱহাৰ কৰেই, তথাপিতো সহ্য কৰিব লাগিবই, নহ'লেতো নহ'ব, আমি দোকানদাৰ মানুহ। মনটো বেয়া লাগে, মনটো অলপ বেয়া লাগে, যেতিয়া কাষ্টমাৰে বেয়া ব্যৱহাৰ কৰে এতিয়া বেয়া লাগে আৰু। পেটৰ তাগিদাত কপালৰ ঘাম মাটিত পেলাই শ্ৰম কৰা এই লোকসকলকো আপোনাৰ মূৰ দৰে গৰমে দহে। কিন্তু গৰম বুলি ওলাই নগ'লে যে নচলিব তেওঁলোকৰ ঘৰখন। কামটো মেহনত কৰাৰ নাই পাৰে, মেহনত কৰাৰ বাল বাচক আনা লিখা খানা পিনা আপোনাৰ কাম চলেগা, ৰোজি ৰুটি আনিবা, মানুহ মেহনত নাই কৰেগা তো কিছু হ'ব নাই। পেট কে বাল বচ্চা হয় খেতি কুছ নাই কমা কর খানি খানে খরচা হয় খরচা মানলে কি পালে সৌ দো সৌ কমাতা থা আজ পাঁচ সৌ কমাতা হয় হিসাব সে চলতা হয় সূৰ্যৰ প্ৰখৰ কিৰণৰেও ভয় নাই তেওঁলোকৰ, কাৰণ তেওঁলোকৰ হাতত যে নাই কোনো উপায়। তেওঁলোক ওলাই নাহিলে ঘৰখনত নজ্বলে একোৰা জুই। জীৱন যুদ্ধৰ অক্লান্ত সৈনিকসকললৈ চেলুট। মৰিয়নিৰ পৰা জন্তু তাঁতিৰ ৰিপৰ্ট, টাইমিট।